অভিনেত্ৰী সুমীৰ বাবে এতিয়া বিপদত কণ্ঠশিল্পী দিক্সু। দিক্সুৰ ঘৰত আৰক্ষী। সোমবাৰে নিশা দিক্ষুৰ ঘৰলৈ আহিছিল সুমী আৰু সুমীৰ স্বামী তাৰ্কি, যাৰ বাবে এতিয়া দিক্ষুৰ ঘৰত অভিযান চলাইছে নুনমাটি আৰক্ষীয়ে। দিক্ষুৱে বাৰে বাৰে আত্মসমৰ্পণ কৰিবলৈ কৈছিল সুমীক। ৯টা চাৰে ৯টা মানত ঘৰ সোমাইছোহি, তেতিয়া দুইজন আছেই। দুইজন একদম টেনশ্যনত আছিলে। মোৰ মানে ভয় লাগিছে লাহে লাহে যে এওঁলোকটো ইয়াত থকা মানে এতিয়া মানুহে আমাকো সন্দেহ কৰিব পাৰে। তাৰ্কিকৰ মোবাইলত এটা কল আহিলে, তো ট্ৰু কলাৰত ওলাইছে অচি ছাৰ বশিষ্ঠ বুলি। চ' তাৰ্কিকে সুধিছে মোক, দাদা ৰিক্সুদা হেৰি অচি ছাৰ বশিষ্ঠ বুলি আহিছে, কি কৰোঁ? বোলো তুমি ফোনটো ধৰা, তুমি ফোন ধৰা, যি হয় তুমি ক্লিয়াৰ কাট তুমি কথা পাতা, কাৰণ তোমাক বিচাৰিবই, তোমালোকক বিচাৰিবই। যিহেতু বিচাৰৰ লগতে মানে সম্পৰ্ক আছে, যিহেতু ঘৰুৱাই, যিহেতু গতিকে তো তোমালোকক বিচাৰিবই পুলিচে এতিয়া। তাৰপিছতে মই সিহঁতক ক'লোঁ যে তোমালোক ইমিডিয়েট আমাৰ ঘৰৰ পৰা এতিয়া যোৱা, আমাৰ ঘৰৰ পৰা যোৱা, কাৰণ এইবিলাক কথা ভাল কথা নহয়, আমি এইখিনিয়ে কৈছোঁ। তো তেওঁলোকে লৰালৰিকৈ দুইজন ওলাই গৈছে আমাৰ ঘৰৰ পৰা। তো ওলাই গৈ পেলাই তাৰপিছত ক'ত কি গৈছে আৰু আমি গম নাপাওঁ। আহিছিলে বোলে, চাবলৈ আহিছিলে যে কিবা কাৰণত চুমীৰ পৰা আছে নেকি বুলি। তো তেওঁলোকে চালে, চাই পেলাই ক্লিন হেৰি কৰি পেলাই গ'লগৈ। পৰহি অহাৰ কথা চাবলৈ আহিছিলোঁ, ইনফৰমেশ্যন পাইছিলোঁ যে ইয়াতে কিবা থাকিব পাৰে বুলি, সেইকাৰণে আহিছিলোঁ। গতিকে ঠিক আছে, চালোঁ। এতিয়া থানালৈ মাতি পঠোৱা নাই? নাই নাই, মাতা নাই। কিন্তু আত্মসমৰ্পণ নকৰি দিক্ষুৰ ঘৰৰ পৰা গুচি গৈছিল স্বামীসহ চুমী। চুমী এতিয়া ক'ত কোনেও নাজানে। ইপিনে চুমীৰ পলায়নৰ সৈতে নাম সাঙুৰ খাই পৰা কণ্ঠশিল্পী গীতালি কাকতে দিছে স্পষ্টীকৰণ। মই নিজৰ কামত গৈছিলোঁ, মোৰ কোনো কাৰো লগত সম্পৰ্ক নাই তেনেকুৱা ধৰণৰ মানুহখিনিৰ লগত। যেতিয়াই পাইছোঁ জাষ্ট হাই হেল্ল', আৰু আজিলৈকে এনেকুৱা ধৰণৰ কৰা নাই। কিন্তু মোৰ দিক্সুদা আৰু বিজুবাৰ লগত মোৰ সম্পৰ্কটো আছে, ঘৰুৱা এটা সম্পৰ্ক। কিন্তু মোৰ যাৰ লগত সাঙুৰ খুৱাইছে তেওঁলোকক মই মোৰ গাড়ীত উঠাই নি পেলাই ক'ৰবাত থৈছোঁ বুলি কৈছে, সেইটো একদম মিছা। মই এতিয়া ইয়াত মই লাইভ আহি এইটোৱে ক'ব বিচাৰিছোঁ যে মোৰ সেই মানুহখিনিৰ লগত, চুমী বৰাৰ লগত মোৰ কোনো ধৰণৰ সম্পৰ্ক নাই, আৰু মই তেওঁলোকক নাজানো ক'ত আছে। মোক এনেই এনেই মোৰ নাম সাঙুৰ খোৱাটো মই ভাল পোৱা নাই। মই চুমীৰ কোনো সন্ধান পোৱা নাই আৰক্ষীয়ে। অভিনেত্ৰী চুমী আৰু তেওঁৰ ফটোগ্ৰাফাৰ স্বামীৰ আছে বহু হাই প্ৰফাইল লোকৰে ভাল সম্পৰ্ক। চুমীক কৰায়ত্ব কৰাত ব্যৰ্থ হৈছে আৰক্ষী। চুমীয়ে বহু চেলিব্ৰিটি লোকৰ সৈতে ঘনিষ্ঠ সম্পৰ্ক বজাই ৰাখিছিল। চুমী পলাই পত্ৰং দিলে আৰু বিপদত পেলাই থৈ গ'ল দিক্সুক। এতিয়ালৈকে 38জন ব্যক্তিক গ্ৰেপ্তাৰ কৰা হৈছে, আৰু মই অসমৰ ৰাইজক কৈছোঁ যে ট্ৰেডিংটো কমপ্লিট ইলিগেল, এপৰ জৰিয়তেও হৈ আছে, মেনুৱেলিও হৈ আছে। আৰু এই দুইটা বস্তুতে ষড়যন্ত্ৰত নপৰিবলৈ অসমৰ মানুহক মই অনুৰোধ কৰিছোঁ জমা টকা। প্ৰথমতে আমাক চৰকাৰৰ ফালৰ পৰা, পুলিচ প্ৰশাসনৰ ফালৰ পৰা ৰাইজক সচেতন কৰিব লাগিব কি যদি ক'ৰবাত কাৰোবাৰ লগত এনেকুৱা দুৰ্ঘটনা হয় তেতিয়া কি কৰিব লাগে, কাক ফোন কৰিব লাগে। সাধাৰণ ডিষ্ট্ৰিক্ট পুলিচত আমি এজাহাৰ দিলে তাত একো আমাৰ ফল নাপাম। বিশেষকৈ এটা চাইবাৰ ছিকিউৰিটিৰ কাৰণে এটা নাম্বাৰ আছে, বিশেষকৈ আমাক তদন্ত কৰিব লাগে। সেইখিনি আগতে প্ৰথমক ৰাইজক আমাক সতৰ্ক কৰিব লাগে, আৰু সেইটো কাম মই ভাবোঁ আৰক্ষী বিভাগ, গৃহ বিভাগ তেওঁলোকে কৰাটো উচিত। ভিডিঅ' জাৰ্নেলিষ্ট ৰূপেনৰ সৈতে ধৃতিৰাজ, এন বি নিউজ, গুৱাহাটী।